নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টলৈ স্বাগতম জনাইছো মই গুণজিত আৰু মোৰ হৈতে উপস্থিত আছে সহকৰ্মী নবজ্যোতি গুহাই আৰু আজি আপোনালোকক স্পৰ্টছৰ আপডেটখিনি দিব বিচাৰিছো দিনটোত আজি বহুত উলটপালট হৈছে আৰম্ভণি কৰিব বিচাৰিছো হেহতীয়া খবৰৰ হৈতে ভাৰতে জাপানক হৰুৱাইছে এছিয়ান গেমছত আৰু এই এটা হিষ্টৰিক বিজয় হয় ভাৰতৰ বাবে আৰু ইয়াৰ লগতে লগে লগে ভাৰতে পেৰিছ অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰিছে ভাৰতৰ হকী দলে পেৰিছ দল অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰিছে যেটো আটাইতকৈ ভাল খবৰ আৰু লগতে কেবাটাও খবৰ আছে গতিকে প্ৰথম যেটো নেকি এইটো এটা ডাঙৰ নিউজ এইমাত্ৰ আমি গম পাইছোঁ বা আপোনালোকক জনাবলৈ পাৰিছোঁ এই বিষয়ত কথা পাতিব বিচাৰিম নবজ্যোতি গোহাঁই কি ক'ব বিচাৰিব হয় এইটো আমাৰ ভাৰতৰ বাবে বহুত ভাল খবৰ আৰু সুখৰ খবৰ যে ভাৰতীয় হকী দলে আপোনাৰ অলিম্পিক পেৰিছত হ'বলগীয়া অলিম্পিকলৈ তেওঁলোকে যোগ্যতা অৰ্জন কৰিছে তাৰ লগতে তেওঁলোকে জাপানক হৰুৱাই আজি এছিয়ান গেমছত ফাইনেলত তেওঁলোকে জয়ী হৈছে এইটো আমাৰ ভাৰতৰ বাবে বহুত ভাল খবৰ আৰু তাত যদি চাব যায় প্ৰথমতে 5-1 হৰুৱাইছে বহুত ডাঙৰ কথা মানে 5-1 জাপান আপুনি জাপানক কেতিয়াও দুৰ্বল বুলি আপুনি দুৰ্বল বুলি ভাবিব নোৱাৰে আৰু সেনেহেন দলক যদি 5-1 হৰুৱাইছে গতিকে নিশ্চয় আমাৰ ভাৰতীয় দলটো শক্তিশীল বুলি আপুনি ক'ব লাগিব আৰু ইয়াৰ লগতে পেৰিছ অলিম্পিকৰ কাৰণে যোগ্যতা অৰ্জন কৰিছে সেইটো এটা ডাঙৰ খবৰ যিটো আমাৰ জাকাৰ্টাৰ কাৰণে তেওঁলোক হোৱা নাছিলে যোৱাবাৰ যেতিয়া জাকাৰ্টা অলিম্পিক হৈছিল মানে এছিয়ান গেমছ হৈছিলে তাত ভাৰতে এই চান্সটো মিছ কৰিছিলে যাৰ কাৰণে তেওঁলোকে এই ধৰণৰ এটা পৰিৱেশ সৃষ্টি হোৱা নাছিলে কিন্তু এইবাৰ খুব ভাল খবৰ যে এছিয়ান গেমছত আপোনাৰ ফাইনেল জয় হোৱাৰ পাছত বা সোণৰ পদক পোৱাৰ পাছত একেলগে পেৰিছ অলিম্পিকৰ কাৰণে যোগ্যতা অৰ্জন ভাল খবৰ ভাল খবৰ ভাল খবৰ আৰু লগতে দিনটোত বহুত কেইবাটাও উলট পালট খবৰ হৈছে মানে আজি স্পৰ্টছৰ ক্ষেত্ৰত উলট পালট হৈছে দিনটোৰ আৰম্ভণিৰ পৰা যদি চাব যাওঁ তেতিয়াহ'লে ভাৰত আৰু বাংলাদেশৰ মাজত আজি এছিয়ান গেমছত খেলখন আছিলে য'ত ভাৰত জয় হৈছে হয় আজি ৰাতিপুৱাই যিখন খেল আছিল আপুনি যদি চাব যায় ভাৰত আৰু বাংলাদেশৰ বিৰুদ্ধে এছিয়ান ছেমিফাইনেল এছিয়ান গেমছৰ ছেমিফাইনেলত ভাৰতে আজি বাংলাদেশক পৰাজয় কৰিছে প্ৰথমে টছত জিকি ঋতুৰাজ গাইকণ্ডে টছত জিকি ফিল্ডিং লৈছিল বাংলাদেশক বেটিঙৰ বাবে নিমন্ত্ৰণ জনাইছিল আৰু বাংলাদেশে সেই অনুযায়ী বেট ধৰিবলৈ আহি তেওঁলোকে 97-96 তেওঁ অল আউট হৈ গ'ল আৰু ততোতকৈ ডাঙৰ কথা ঋতুৰাজ গাইকণ্ডে গেম প্লেনিঙে কৰিলে নে কি নকৰিলে সেইটো তেখেতে গম পাব তেওঁ আজি 7টাকৈ বলাৰ তেওঁ লগাইছিল আৰু 7টাকৈ বলাৰ ভিতৰত 5টাকৈ স্পিনাৰ লগাইছিল অকল 2জন প্ৰেছাৰ লগাইছিল তাৰ ভিতৰত যদি আপুনি চাব যায় অৰ্ষদীপ সিং আৰু শিৱম দুবে তেওঁক 2জনকে আপুনি প্ৰেছাৰ লগাইছিল বাকী 5জন আজি স্পিনাৰ লগাইছিল আৰু তাতে যদি চাবলৈ যায় যোৱা যিখন মেটছ হৈ গ'ল নেপালৰ বিৰুদ্ধে এছিয়ান গেমছত তাত যিজনে ডেবিউট কৰিছিল প্ৰথম জীৱনৰ যিখন তেওঁ ইণ্টাৰনেশ্যনেল মেটছ খেলে চাই কিছুৰে সেইখন নেপালৰ লগতো তেওঁ ভাল প্ৰদৰ্শন কৰিছিল আৰু আজি ছেমিফাইনেলত তেওঁ 3টাকৈ উইকেট দখল কৰিবলৈ সক্ষম হৈছে খুব গুৰুত্বপূৰ্ণ কথা এইটো ভাল খবৰ ইণ্ডিয়াৰ বাবে যে এজন নতুনকৈ অহা প্লেয়াৰে আহি এছিয়ান গেমছত ইমান ভাল উন্নত প্ৰদৰ্শন কৰিছে তাৰ বাবে ইণ্ডিয়াৰ বাবে ভাল খবৰ আৰু লগতে যদি আপুনি চাব যায় ৱাশ্বিংটন সুন্দৰ তেখেতেও 2টাকৈ উইকেট দখল কৰিছে গতিকে আৰু তিলক বৰ্মাই তেওঁ 50+ কৰিছে অৰ্ধশতক এইটো তেওঁৰ জীৱনৰ T20 দ্বিতীয়টো অৰ্ধশতক আৰু ঋতুৰাজ গাইকোৱাড আজি ঋতুৰাজ গাইকোৱাড় আৰু আপোনাৰ তিলক বৰ্মা দুজনে 50+ কৰিছে অৰ্ধশতক কৰিছে আৰু ইয়াৰ পৰা পাক্কা বুলি ভাবিব পাৰি যে ফাইনেলত আমি জয়ী হ'ম বা ভাৰতৰ দলটো জয়ী হ'ব আৰু মেডেল এটা পাক্কা হ'ব আন এখন মেচত আজি হৈ যোৱা পাকিস্তান আৰু আফগানিস্তানৰ যিখন ছেমিফাইনেল আছিল সেইখনতো বৰ বিধ্বস্ত হৈ গ'ল ৰোমাঞ্চকৰ খেল আছিল যিহেতু তাত যদি আপুনি চাবলৈ যায় আমি ভাবি আছিলোঁ যে পাকিস্তান ফাইনেললৈ আহিব নহয় আফগানিস্তানেহে ফাইনেললৈ এতিয়ালৈ পাবলৈ সক্ষম হ'ল যিহেতু তেওঁলোকে পাকিস্তানক হৰুৱাই দিলে আৰু আফগানিস্তান আৰু ইণ্ডিয়া এতিয়া এছিয়ান গেমছৰ ফাইনেলত চাব যোৱা যায় যদি আফগানিস্তানৰ টীমটো শলাগ ল'ব লাগিব কাৰণ তেখেতে আজি পাকিস্তানক খুব কম ৰাণত ৰখাই দিছে তাৰ পাছত যিটো থ্ৰিলাৰ মানে মেটছ হৈছে য'ত ৰোমাঞ্চকৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে য'ত আপোনাৰ খুব মানে সহজতে ক'ব গ'লে জয় লাভ কৰিলে আৰু কোনেও ভবা নাছিলে পাকিস্তানক এইদৰে বিধ্বস্ত ৰূপত হৰুৱাব বুলি কিন্তু ফাইনেলত ভাৰতৰ প্ৰতিদ্বন্দ্বী হ'ব আফগানিস্তান আৰু লগতে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে আজি তাৰ পাছত যিটো খবৰ আহিছে সেইটো খবৰ হ'ল যে শুভমন গিলক লৈ পেলাই এটা আপডেট আছে যে শুভমন গিল টেষ্টেড পজিটিভ হৈছে ডেংগিৰ কাৰণে তেওঁ ডেংগি পজিটিভ হৈছে এইটো এটা ডাঙৰ ছেটবেক ইণ্ডিয়াৰ কাৰণে এটা ডাঙৰ মূৰৰ কামৰি হৈ পৰিছে আপুনি যদি চাবলৈ যায় ভাৰতৰ ক্ৰিকেট অনুৰাগীসকলৰ বাবে এটা বৰ দুখজনক কথা বা দুখৰ খবৰ ক'বলৈ গ'লে যিজন ইনফৰ্ম বেটছমেন আৰু আপুনি চাবলৈ যদি যায় এই বৰ্ষত তেখেতৰ পাৰফৰ্মেঞ্চ বহুত ভাল বহুত উন্নত তেওঁ 5টাকৈ তেওঁ শতকে অৰ্জন কৰিছে বা তেওঁ ইমান ভাল পাৰফৰ্মেঞ্চ কৰি থকা সময়তে তেওঁ ডেংগি আক্ৰান্ত কৰিছে গতিকে এইটোতো ক'ব নোৱাৰিব আৰু ডাউটফুল আছে যে তেখেতে প্ৰথম যিখন ভাৰতৰ মেটছ হ'ব অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে সেইখনত এভেইলেবল থাকিব নে নাথাকে চৰ্চৰ মতেতো তেখেত আনএভেইলেবল থাকিব ডাউটফুল হৈ আছে তেখেতৰ
আৰু এইটো এটা ডাঙৰ খবৰ যে এটো বহুত ডাঙৰ খবৰ যেহেতু শুভমন গিল আৰু ৰোহিত শর্মাৰ যেটো ওপেনিং জুটি ভাৰতে বহুত আশা কৰি আছে যে ভাল এটা স্কোৰলৈ তেওঁলোকে আগবাই লৈ যাব হেকৰ ফাললৈ বা প্ৰথমতে তেওঁলোকে আৰম্ভণিটো ভাল কৰিব কিন্তু এতিয়া যেহেতু তেখেতৰ এই দুৰ্ভাগ্যজনক যেটো ঘটনা ঘটি গল তাৰ বাবে এতিয়া উপায় নাই কিন্তু তাৰ ঠাইত আমাৰ ভাল খবৰ যে ঈশান কিষাণ এভেইলেবল আছে সম্ভৱ আছে আৰু লগতে আৰু কেইবাটাও খবৰ আছে যে ভাৰতৰ মূৰৰ কামুনি হৈ পৰিছে বৰষুণ এছিয়া কাপেই হওক সেয়া ভাৰত অষ্ট্ৰেলিয়াই হওক বাৰু ৱৰ্ল্ড কাপেই হওক য'তে যায় ভাৰতক বৰষুণে পিছ এয়া যদি আপুনি চাবলৈ যায় বৰ্ষাপাৰা যেতিয়া আহিছিল বৰ্ষাপাৰা যিখন ৱাৰ্ম আপ মেচ আছিল তাতো বৰষুণে তেওঁলোকক অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে যিখন আছিল সেইখনতো তেওঁলোকক বৰষুণে নেক্সট যিখন ৱাৰ্ম আপ মেচ আছিল নেডাৰলেণ্ডৰ বিৰুদ্ধে যিখন চেন্নাইত আছিল যিখন সেইখনো আপোনাৰ চৰি কেৰেলাত আছিল সেইখনো বৰষুণৰ বাবে বাতিল কৰিবলগীয়া হ'ল গতিকে পিছ নেৰা হৈছে আৰু আজি আপোনাৰ চেন্নাইত আপোনাৰ বৰষুণ হৈছে মেটচৰ পূৰ্বে বৰষুণ চেন্নাইত এইটো এটা ভাল খবৰ নহয় আৰু 8 তাৰিখেও অনুমান কৰিছে বা বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা এইটো বাৰ্তা দিয়া হৈছে বা খবৰ যি তথ্য আহিছে যে তাত বৰষুণ হোৱাৰ সম্ভাৱনা আছে গতিকে ভাৰতৰ মূৰৰ কামোৰণি হৈ পৰিছে বৰষুণ আৰু বৰষুণে বিধি পথালি যদি দিয়ে তেতিয়াহ'লে ভাৰতৰ কাৰণে এইটো এটা খুব ভাল খবৰ ভাল খবৰ নহ'ব পাৰে লগতে আৰু কেইবাটাও খবৰ আছে সেইটো হ'ল যে এছিয়ান গেমছত আমাৰ কাবাডী দলটো ফাইনেল পাকিস্তানৰ বিৰুদ্ধে ছেমিফাইনেল আছিল ছেমিফাইনেলত ভাৰতে ইমান সুন্দৰ প্ৰদৰ্শন কৰিছে সেই প্ৰদৰ্শনৰ বলত আজি তেখেতলোকে ফাইনেললৈ উপনীত হৈছে আৰু লগতে আৰু কেইবাটাও খবৰ আছে যেনেকে এইছ এছ প্ৰণয়ে আজি ব্ৰঞ্জ মেডেল জয়ী হৈছে তেখেতে বেডমিণ্টনত ব্ৰঞ্জ মেডেল তেখেতে পাবৰ কাৰণে সক্ষম হৈছে আৰু ইয়াৰ লগে লগে যদি ক'ব যাওঁ তেতিয়াহ'লে এছিয়ান গেমছত আমাৰ মেডেলৰ যি তালিকা তাত 91 আপডেট আপোনালোকে চাই থাকক আমাৰ এই বিশেষ অনুষ্ঠান নিউজ 18 অসম নৰ্থ ইষ্ট চোৱাৰ কাৰণে ধন্যবাদ সামৰিছোঁ।